পার্টি বুলি কলেতো মই আহিবই লাগিব ঘৰত লগতে বেলুন চেলুন লৈ গুচি আহিলো আৰু দিয়ে আহি আছে মোক থব মানে দিহত আহিব অকণ পিছত সাজি কৈছে এতিয়া ঘৰত পিন্ধা ড্ৰেছ পিন্ধি আহিছে তো বলক আজি ভিডিঅটো ষ্টাৰ্ট কৰো একদম বেছি ধামাকা আহি পালো ঘৰ গৰম ভাগৰি গৈছো তো গিফ্টটো দিয়ে দিয়ে যাওক নে কি কয় গিফ্টটো এতিয়া দি দিম ফাৰ্ষ্ট আহিয়ে গিফ্টটো দি দিওঁ হা অ মা শুন এফালে মাৰ দেউতা দুইটাই আছে দুইটাই চা এটা সৰুকে গিফ্ট আনিছো চোৱা তই আজি নতুন কাপোৰ পিন্ধি আছা যে এইটো হ'ল বক্সাটো হ'ল সোণৰ গোটেইটো খোলা হোৱা নাই চা গোটেইটো নুখোলা কিয় মানে চব আধা বস্তু খোলে গোটেইটো খোলা ভাল লাগিছেনে কেনেকুৱা মজা নে বাহ মোৰে ভাল লাগিছে বস্তুটো ভাল লাগিছেনে প্লেটকেইখন চা ভাল লাগিছে ন কেনেকুৱা গিফ্টটো ভাল লাগিছেনে একদম আনকমন গিফ্ট নে মানে মই ভাবি আছিলোঁ কাপোৰ কানিটো দিয়া যায় এটা এনেকুৱা বস্তু দিওঁ যিটো ধৰক মাৰ ভাল লাগিব তো মই ভাবি আছোঁ সেইদিনাখন মই এটা ভিডিঅ' দিছিলোঁ এখন দোকানৰ এচ এন ডেকৰৰ হেৰি এইবোৰ মানে কি গিফ্ট আইটেম পোৱা মানে যিবোৰ আৰু আমাৰ ঘৰত লাগতিয়াল বস্তু চব পায় তো সেই ভিডিঅ'টো চাই মাই মোক কৈছিলে মানে তাৰে কাপ প্লেটবিলাক ইমান ধুনীয়া সেনেকৈ কৈছিলে তো কালি সেইখন দোকানত গৈছোঁ আৰু এটা ধুনীয়া কাপ প্লেট লৈ আহোঁ বুলি ভাবিলোঁ আৰু মাৰো গিফ্টটো ভাল লাগি গ'ল মজা আৰু এতিয়া ভাবাই নাই মই কিন্তু ভাবি আছিলো তাত গ'লে মই আনি দিলো মানে চেট সেইখন দোকানত সেইকাৰণে ময়ে আনি দিলো তো এতিয়া চাহ হোৱাহে কথা আৰু মই আহি গ'লো পুৰা চিভিল ড্ৰেছত মানে এতিয়া বনাম চিকেন আজি আমাৰ মেনুত আছে চিকেন আৰু মটন মটনটো বনাব আমাৰ মাদাৰে আৰু চিকেন ৰেডি বা আজি আৰু চিকেনটো বনাম মই অ মা এইবিলাক তেল নেকি ৱাও কেনেকুৱা লাগিছে এই গৰমত মাটন কিন্তু গৰমত গৰম বস্তু খালেও ভাল লাগে কেতিয়াবা আৰু এনেকুৱা স্পেচিয়েল অকেজনততো মাটন লাগিবই ন যিমান আপুনি চিকেন নাখাওক যিমান আপুনি যি নাখাওক মাটনটো মেইন মানে আৰু খানা চানা থাকিলে দেউতাৰ মাটনটো প্ৰিয় যিহেতু দেউতা আৰু মাৰে দিন আজি তো দেউতা আৰু মায়ে ভাল পোৱা বস্তু আজি হ'ব আৰু আজি আমাৰ এগৰাকী স্পেচিয়েল গেষ্ট আহিব স্পেচিয়েল গেষ্ট আহিব মানে কৈ দিওঁ আৰু আমাৰ কইনা হ'বলগীয়া কইনা ন বোৱাৰী এইখন ঘৰৰ মানে সৰু দাদাৰ বিয়া নৱেম্বৰত বিয়া মই বাৰু ক'ম বাৰু বিয়াৰ কথা কোৱাই নাছিলোঁ আপোনালোকক সৰু দাদাৰ বিয়া আহি আছে নৱেম্বৰত কইনাজনী বাৰু এতিয়া কৈ নিদিওঁ আৰু কইনাজনীৰ কথা ন তো মানে বিয়া আৰু সেইটোৱে জানি থওক আপোনালোকে বাপ ৰে বা মোক টেষ্ট কৰিব দিছে ইমান তেল খুৱাই মাৰিবি নেকি অ' মামো তো লাহে লাহে আপোনালোকে বিয়াৰ ব্লগো পাব মই মৰিলে জীৱনে শেষ বোলে আৰু এনেকৈ মোক দিও কৈ পোৱা নাই একদিনো আমাৰ মায়ে কৈছে তাৰপিছত বা তোকো লৈ যাম নেকি মই কিয় লৈ যাম মই যোৱাৰ পিছত বোলে মাকো লৈ যাব লাগে মা বহুত দিনৰ পিছত খাহীৰ এইটো খাহীৰ মাংস ন বঠা নহয় খাহীৰ মাংস এইটো আৰু এতিয়া চিকেন বনাম যিহেতু মাহঁতৰ স্পেচিয়েল দিন মোৰ ফালৰ পৰা কিবা এটা ডিছ লাগে টিকলা নাই বৰ্তমান ঘৰত আহি আছে টিকলা বৌ আহি আছে ক'ৰবাত গৈছিল সিহঁতে তো আজি ধামাকা খানা আমাৰ চাই থাকক আপোনালোকে এতিয়া আমি বেলুন ফুলাম আহি গ'ল আমাৰ টিকলা এতিয়া এই ঘৰখনত হুলস্থুল হৈ গ'ল দিয়া দিয়া এইফালে দিয়া মই ফুলাম এটা দিয়াচোন মোক দিয়া আজি বেলুন দে আজি বেলুন দে বোলে কোৱা আৰু মাৰক
চিকেন পুরা বনি আছে মোর মজা চাই চিকেন। আর আজি মায়ে মোক একটা সারপ্রাইজ দি দিলে ঘর অহার লগে মোর রুমটা যেটা সোমালো আপনার দেখাম মানে রুমটা সোমার লগে বাও মানে মানে এনেকে কইসো কারণ মায়ে মোর কারণে বনাইছে এইখন বেডশিট দেখিছেনে এইখন বেডশিট বনাইছে হাতে দি এবুর এমব্রয়ডারি করেছে এবুর উলর উলেরে ফুল বনাই কিনে এমব্রয়ডারি করেছে এবুর মানে মূরটো বহুত বেশি ধুনিয়া লাগিছে আপনার কেনকা লাগিছে মানে হোয়াইট বেডশিট পুরা একদম কালারফুল করে দিছে ভাল লাগে ন এনেও হাতে দি করা এমব্রয়ডারি বস্তু উলর বস্তু বহুত বেশি ভাল পাও আর মায়ে মোক কোৱা নাছিল যে এখন বনাই আছিলে মোর কারণে তো মই আজি সারপ্রাইজ হয়ে গেল মার কামটোত চাও তো এয়া আজি আমার খানা রেডি এয়া চিকেন এয়া বেঙেনা ফ্রাই এয়া পটল ফ্রাই দালি মিক্স দালি আর এয়া মাংস মানে মাটন খাহির মাংস আর কি আছে মা পোলাও আছে আর পোলাও আছে আর ভাত আছে কেকটো আমি পিছত কাটিম কেকটো স্পেশালি বৌয়ে বনাই আনিছে ব্রাউনি কেকটো পিছত কাটিম আগতে আমি খাই লও গোটেকেইটা একেলগে দিহত আহিয়ে বনাই সিহঁতৰ কাৰণে নৰখো আৰু দেৰি হ'ব এতিয়া তিনিটা বাজে আমি এ খাই দিওঁ আৰু আজি মানে আলহীক দিয়াৰ দৰে খাম আজি আমাৰ ৰেগুলাৰ যি আমি কাহৰ কাঁহীত খাওঁ সেইটো দিয়া নাই আজি মই চব নতুন বাচন উলিয়াইছোঁ মানে আজি খাওঁ আৰু ভালকে তো এতিয়া আমি খাওঁ ভাবি যে কেনেকুৱা আহিছে চিকেন চিকেনটো ভাল আছেনে মই বনাইছোঁ মা মই আগতে হেৰি খাই লওঁ দেই ছাগলীৰ তেলটো বেলেগে খাই দিব মই খাই দিব আগতে ডাঙৰ দাদা আহি পোৱাই নাই আৰু এইফালে দিহঁতো আহি পোৱা নাই সিহঁতে একেলগে খাব আমি ৰখিলোঁ তিনিটা বজালে আমি খাই দিওঁ আৰু তোক এইফালে দিছো এতিয়া ভাইটি আহি পাইছে কেনেকুৱা ঠিকে আছেনে দি আহিয়ে বনাই দিৰ কাৰণে ৰখি আছো দিৰ কাৰণে ৰখি ৰখি চাৰিটা বাজি গ'ল বাপৰে বাপ ইমান দেৰি কৰিছা কি দেৰি আৰু চাৰিটা বাজিল চবে আমি খাই বল ছুটিং বহা বহা খামি জামি ল'ৰাটো কি কোনে ফোন কৰিছিলা কিবা এনেকে দি আছে কোনে বা ফোন কৰিছিলা কেনেকুৱা কোনটো ভাল চিকেন ভাল আছেনে মই বনাইছো তুমি মতন খোৱাই নাই সব আগত ওলাই দিছো তুমি এটা খোৱা তোমাৰ শহুৰ দেউতা আৰু শাহুমাৰ এনিভাৰ্চাৰি উপলক্ষে হৈ গ'ল আমাৰ কেক কাটি আৰু এতিয়া নতুন কাপত চাহটো উপশনি কৰিয়ে দিওঁ যিহেতু বৌ ইমান ধুনীয়া কেক এটা বনাইছে সেইকাৰণে কিনি আনা নাই বহুত ধুনীয়া আহিছে ব্ৰাউনি আৰু ব্ৰাউনি মই খায়ো ভাল পাওঁ তো সেইখিনি থৈছো মোৰ আৰু মাক দি দিছো তো আমি এতিয়া যাওঁ আমা যাও বাই বাই বাই
আহিছোঁ আমি বিদুৰ ভাই চাবলৈ, বিদুৰ ভাই আৰু গ্ৰেণ্ড চিনাত আহিছোঁ। বিদুৰ ভাই একদম টিকেট নাপায় নাপায় কিবাকে আহিছোঁ আৰু তাতে কাক লগ পাই গ'লো চাওঁ। এইফালে মিনুজ মিতা আৰু মিষ্টাৰ ৰাজ আজি মানে একেলগে চিনেমা চাম আমি। বলা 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 চিনেমাখন কিন্তু সঁচাকৈ বিৰাট ভাল লাগিছে।